তার মানে তুমি কি এতিয়া বিয়াত নবহা নিশা একো যদি প্ৰপাৰ্টিয়ে নাপাও তেন্তে কি কৰিম বিয়া হয় হসা প্ৰেমত কৈ মূল্যবান জীৱনত আৰু একো নাই নিশা তুমি মোক এটা কথা কোৱাচোন বৌ হ্যাঁ তুমি আকাশ ডালৈ হসা প্ৰেমৰ আশাত আহিছিলা নে প্ৰপাৰ্টিৰ আশাত কি তুমি বহুত ভাল ডিসিশন লৈছা নিশা এইজনীয়ে কেনেকৈ ঠেঙৰ ওপৰত ঠেং তুলি বহি আছে চোৱা বাহিৰত ইমানবোৰ মানুহ আহিছে খবৰ নাই তইনো নিজে কি কৰি আছ মই চাহ বনাই আছো এই মনোৰমা বোলাজনীয়ে বোলে কিবা লাজতে ৰুমত সোমাই আছে কিয় হে নাজানো দেই কিবা বোলে জৈন বাবুলে লাজ লাগিছে হে প্ৰভু কোন তুমি মই ৰাহুল নামটো শুনিছাই চাগে সেই ডাইলগটো শ্বাহৰুখ খানৰ মুখতহে শুনিছো কোন তুমি মই আপোনাৰ বয়ফ্ৰেণ্ড কি নহয় মানে আপোনাৰ ছোৱালীজনীৰ মানে এটা দৰকাৰী কামত বাহিৰত গৈ আছিলো আমি কিবা সুধিছো তোমাক আৰু সেই দৰকাৰী কামটো চাগে আমাৰ ঘৰতে আছিল নহয় জানো কি মজাক কৰি আছা তই হা মই এতিয়া বাহিৰত গৈ ফ্ৰেছ হৈ কিনে ঘৰৰ পৰা আহিছো তুমি মাক একবাৰ ফোনটো কৰি সুধি লোৱা বাহ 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 মানে আকাশ মোর ফটাক সে এটা কথা মনাতা হি গোল কি কথা স্যার তাই মানে বহুত দিন ছুটি লওয়া নাই সেইকাৰণে মই ভাবিছো কি তাই ছুটিটো লৈ ল মোক ছুটি নালাগে ছাৰ মই জানো আপুনি মোক কিয় তেল মাৰিবলৈ আহিছে কি কথা কৈ আছে তই মই তোক অকাণমানো তেল মাৰি থকা নাই মই খালি তোমাৰ কথাটোহে চিন্তা কৰি আছো দীক্ষিতা মেমে আপোনাক নামাতে ন সেইটো কথা চিন্তা কৰিব নালাগে তাই অলপ গুচ্ছাটো কৰি আছে লাহে লাহে সব ঠিক হয়ে যাব মই মাত্র তোমার কথা তুহে ভাবিছু তুমি হেতু কারণে টেনশন তো লাভ না লাগে চিন্তা মই কিয় করিম হে জগর তো আপনি হে লগাইছে আকাশ আর একটা কথা হুধু তুক কক এই মানে তোমার দেউতা টু হে সেকেন্ড ম্যারেজ টু কিমান উমরত করাইছিলে নাই মানে হুধিছো আৰু আসলতে কি জানো মই মানে মজাক তো অলপ বেশি করি থাকো বঢ়িয়া তেন্তে মই আজিৰ পৰা তোমাৰ লগতে আছো কিন্তু তুমি মোৰ ফলিয়া হ'ব লাগিব
ওকে মই আজিৰ পৰা তোমাৰ ফালে মাত মাতিম। তুমি খালি মোক মোৰ সম্পত্তিখিনি লগতে তাই সম্পত্তিখিনিও মোক দিব লাগিব। তোমাৰ অলপ লাজ নালাগিলে পাপা? মোৰ কেবিনত সোমাবলৈ মোৰ আকৌ কিহৰ লাজটো লাগিব? মই আকাশৰ ঘৰলৈ যোৱা কথাটো কৈছো। আকাশৰ ঘৰত যাবলৈ লাজটো কিয় লাগে? তুমি মোক একদম নামাতিবা। হা বেটা, ভালেই হৈছে। আৰু যোৱা সেইজনীৰ পিনে, মইতো তোমাক প্ৰথমতে অফাৰ দিছিলোৱেই সম্পত্তি, কিন্তু তুমিহে মোক অভাৰটেক কৰি খাই ফুটনুজনীৰ ফালে হ'বলৈ গৈছিলা। এতিয়া পালা নহয় মজাটো। মোৰ লাইফৰ মুঠতে এতিয়া এটাই এইম, মই ফাৰ্ষ্টতে প্ৰপাৰ্টিক ইম্পৰ্টেঞ্চ দিম, তাৰ পাছতহে বাকী মোৰ। বঢ়িয়া, তেন্তে মই আজিৰ পৰা তোমাৰ লগতে আছোঁ, কিন্তু তুমি মোৰ ফলীয়া হ'ব লাগিব। অ'কে, মই আজিৰ পৰা তোমাৰ ফালে মাত মাতিম। তুমি খালি মোক মোৰ সম্পত্তিখিনিৰ লগতে তাই সম্পত্তিখিনিও মোক দিব লাগিব। ঠিক আছে, প্ৰমিছ, যোৱা। থেংক ইউ বৌ, বাই বাই। দিলে যাতো সম্পত্তি। তোমাৰ অলপো লাজ নালাগিলে পাপা? মোৰ কেবিনত সোমাবলৈ মোৰ আকৌ কিহৰ লাজটো লাগিব? মই আকাশৰ ঘৰলৈ যোৱা কথাটো কৈছো। আকাশৰ ঘৰত যাবলৈ লাজটো কিয় লাগে? তুমি মোক একদম নামাতিবা। হা বেটা, শুনা না, শুনা, কথাটো শুনা। মই যে তাত গৈছো নহয়, একদম তোমাৰ মাৰ ভালৰ কাৰণে গৈছো। মাৰ ভালৰ কাৰণে তুমি আকৌ এবাৰ বিয়া পাতিবলৈ ওলাইছা, কথা কবলৈ আহিছা? তুমি কথাটো বুঝা নাই, মানে শুনা, কথাটো এনেকা কি, তোমাৰ মাতো অলপ লাহে লাহে বেছি বিমাৰ হৈ গৈ আছে, তো সেইকাৰণে মই ভাবিছো কি, এজনী মৰাৰ আগতে আৰু এজনী গোটাই লওঁ, নহয় জানো? তেৰি বেটা, তুমি কি মজাক কৰি আছা? মজাক মই নহয়, তুমি কৰি আছা আমাৰ জীৱনটোৰ লগত। তুমি বুঝা নাই, মই বুঝাই আছো, শুনা। এটা নতুন মানুহ আহি কিনে তোমাৰ মাকে সেৱা কৰিব, উৎসাহ কৰিব, তো তোমাৰ মাতো সোনকালে বিমাৰ ভাল হৈ যাব। এই ধৰি লোৱা, তোমাৰ মাৰ সার্ভেন্ট টাইপ মানুহ একটা আনিব খুজিছো। মাৰ শুশ্ৰূষা কৰিবলৈ তুমি আকৌ বিয়া পাতিব লাগে? তাৰ বাহিৰে তো মই কোনো উপায়ো পোৱা নাই। এনেই কাম কৰা মানুহ এজনী বেছি কৰি ল'ব নোৱাৰি জানো? তাইওতো মাৰ যত্ন ল'ব পাৰিব। পাৰিব, সেইটো ভি কৰিব, কিন্তু তাক তনখাটো মাহে মাহে দি থাকিব লাগিব না? আজিকালি বহুত ডিমাণ্ড কৰি থাকে সিহঁত কিটা। আচ্ছা, কাম কৰা মানুহ দুজনীৰ দৰমহা দিয়া ভয়তে তুমি এই সিদ্ধান্তটো লৈছা ন? একদম কাৰেক্ট কথাটো কৈছা তুমি। ঠিক আছে, কাম কৰা মানুহ দুজনীক দৰমহা তেন্তে মই দিম, যোৱা। সত্যনাশ, কিন্তু তাৰ আগতে তই নিজৰ কাৰণে আইতা এজনী অনাটো মাথা মাৰি কলৰ তলত জোঁৱাই কাদৰিব নালাগিব। তেনেকে নাচাবি, আকৌ বিট্ৰে কৰি দিম মই। আগতে আইতাৰ এজনী আনিল। নিশা মোৰ ছোৱালী, গতিকে তাইক মই কালৈ বিয়া দিম, কেতিয়া বিয়া দিম, সেইটো মোৰ ওপৰত এৰি দিয়া। তোমালোক ব্যস্ত হোৱাৰ কোনো প্ৰয়োজন নাই। ঠিক আছে, তেনেহলে তুমিয়ে ডিচিশ্যন এটা লোৱাচোন। মই আমাৰ বংশৰ পৰম্পৰা ৰক্ষা কৰিব পৰাকৈ তাইক বিয়া দিম। মোৰ ছোৱালীজনীয়ে একদম ধুনীয়া ডিচিশ্যন লৈছে, তাই আকৌ সম্পত্তিৰ ভাগ এৰি দিব কিয়? এৰা,
মাক চাহে জিয়েক। মাকে যেনেকৈ সম্পত্তিৰ আশাত মৰিছে, জিয়েকেও একে ৰাস্তাহে ল'ব। তাইক যেনিবা সম্পত্তি নালাগেহে, তেনে একেবাৰে গোটেইজনী ধোৱা তুলসীৰ পাত। এজনী ওহ ৰাম, তোমালোক দুইজনী অকমান মনে মনে থাকাচোন। নিশা মোৰ ছোৱালী, গতিকে তাইক মই কালৈ বিয়া দিম, কেতিয়া বিয়া দিম সেইটো মোৰ ওপৰত এৰি দিয়া। তোমালোক ব্যস্ত হোৱাৰ কোনো প্ৰয়োজন নাই। ঠিক আছে, তেনেহলে তুমিয়ে ডিসিশন এটা লোৱাচোন। মই আমাৰ বংশৰ পৰম্পৰা ৰক্ষা কৰিব পৰাকৈ তাইক বিয়া দিম। পৰম্পৰা ৰক্ষা কৰিব পৰাকৈ বিয়া দিম মানে কি? তাইক মই দুজন দৰালৈ বিয়া দিম। কি? ইটছ এ ডেম গুড আইডিয়া। হেই, কলে হ'ব নেকি দেউতাই? মোৰ বাৰু দুটা দুটা হাজবেণ্ড থাকিলে মানুহে মোক কি বুলি ক'ব? মোষ্ট লাকিয়েষ্ট ওমেন ইন দা ৱৰ্ল্ড। হেই, আৰে দ্ৰৌপদীৰ যদি পাঁচজন থাকিব পাৰে, তোৰ দুজন থকাটো কি ডাঙৰ কথা। ভালেহে দুইটাৰ পৰা দামী দামী বস্তু সৰকাব পাৰিবি। আচ্ছা, দ্ৰৌপদীক বাৰু সমাজে একচেপ্ট কৰিছিল নে? অঁ কৰিছিল, 100% তোকো একচেপ্ট কৰিব চাবি। কিন্তু তাৰ আগতে তই নিজৰ কাৰণে আইতা এজনী অনাটো মাথা মাৰি কলৰ তলত জোঁৱাই কাদৰিব নালাগিব। অঁ তেনেকে নাচাবি আকৌ, বিট্ৰে কৰি দিম মই। আগতে আইতাৰ এজনী আনিল, এইবোৰ নচলিব, কিন্তু কৈ দিলো হেৰৌ বিয়াখনত কাম বহুত ওলাবতো, নীতি নিয়ম কৰিবলৈ মাইকী মানুহ এজনী নালাগিব জানো। তুমি মোক এটা কথা কোৱাচোন গ্ৰেণ্ডপা, বিয়া পাতিবলৈ তোমাৰ ইমান উৎপাত কেলৈ লাগি থাকে বাৰু? চাকি গছ নুমুৱাৰ আগতে ফৰফৰকে জ্বলি উঠে, তই বুজি নাপাবি অ আই। চালক, থেংক ইউ। বা কপাল আৰু দেই, এইখন কপালেই নে মহাজনৰ ঘৰত চোতালে, মই একো ধৰিবই পৰা নাই ফটাফট। কি বকি আছো এইটো? এইবোৰ আপোনাৰ ভাগ্যখন চাওকচোন, একে চাট এক ফিৰি, দুটা মতা এটা তিৰি। ঐ, এইটো দেখোন কবিতা হৈ গ'ল ফটাফট। ঐ যা ভাগিয়া পৰা। যাম ৰ'বচোন, মই এই ঘৰখন এৰি কলৈ যাম কওকচোন? মই আপোনাৰ সুবিধাৰ্থে কথা এটা ভাবিছিলোঁ ফটাফট। কি কথা ভাবিছিলি? আপুনি আপোনাৰ প্ৰথম দৰাজন আপোনাৰ নিজৰ পচন্দ মতে ল'ব হা, মানে অকণো কম্প্ৰমাইজ নকৰিব। কম্প্ৰমাইজ নহয় ঐ গুৰু, কম্প্ৰমাইজ। অঁ, মুঠতে আপুনি আপোনাৰ নিজৰ পচন্দ মতে ল'ব, আৰু সেই দ্বিতীয় দৰাজন ল'ব আৰু ফকতে আছে এজন, যিয়ে আপোনাক এনেকৈ চাহ বনাই খুৱায়, ভৰি মালিচ কৰি দিয়ে, ঝাৰু মাৰে, ঠাই বছে, ভাত ৰান্ধে, কাপোৰ ধুৱে, আপোনাৰ চব কাম কৰি দিয়ে ফটাফট। অহ, মানে মই তোক বিয়া পাতিব লাগে ফটাফট? ইয়াক আজি মই ইয়াক মই অফাৰ দিলেও অফাৰ নলয়ে। তুমি আজি চাহ বনালে যে, কিয় মই কি চাহ বনাব নেজানো বুলি ভাবিছ নেকি? ঐ, সিদিনা ৰুবীৰ মাকত আহোঁতে চাহ আৰু মালপোৱা কোনে বনাই খুৱাইছিল? সেইটো বুজিছো, কিন্তু আজি তুমি দিয়া চাহ কাপৰ ৰহস্যটো কি তুমি নাজানা জানো? তুমিয়ে দেখোন লগাই দিছিলা জেংডাল, এতিয়া নিজেই পাহৰিলা? মই জোনালী আৰু মেঘালীৰ পৰা মানুহজনক আঁতৰাবলৈ এইখন নাটক কৰিব দিছিলো আপোনাক। ওই, এইখন এতিয়া নাটক হৈ আছেনে?